নমস্কাৰ আজি এটা নতুন টপিক আমি ডিচকাছ কৰিম যোনটো আগৰ টপিকৰ লগত সংযুক্ত আছে সেইটো হৈছে যোগাযোগ আৰু প্ৰযুক্তিবিদ্যাৰ ইয়াৰ সামাজিক গৱেষণাত ইয়াৰ ভূমিকা কি হয় আমি আগৰ ক্লাছটোতো ডিচকাছ কৰিছো কি তথ্য আৰু যোগাযোগ প্ৰযুক্তিৰ ভূমিকাৰ বিষয়ে আৰু ইয়াৰ কিনো ইয়াৰ ভূমিকা থাকে আৰু আমাৰ সমাজত ইয়াৰ কি প্ৰভাৱ পৰে বিশেষকৈ আমাৰ গৱেষণামূলক কাৰ্যত ইয়াৰ প্ৰভাৱ কেনেকুৱা থাকে এতিয়া তথ্য প্ৰযুক্তিয়ে আমাক বিভিন্ন ধৰণে সহায় কৰে অকল শিক্ষাৰ ক্ষেত্ৰতে আমি কব নোৱাৰো যে অকল গৱেষণাৰ ক্ষেত্ৰতে কব নোৱাৰো আমাৰ বহু ক্ষেত্ৰতে সহায় কৰে এতিয়া ঠিক গৱেষণাত আমি সমাজৰ বিভিন্ন দৃষ্টিকোণৰ পৰা আমি সমাজখনক অধ্যয়ন কৰো সমাজৰ বিভিন্ন সমস্যাসমূহ আৰু লগতে সেই সমস্যাসমূহ সমাধান কৰাৰ বাবে আমি এটা প্ৰক্ৰিয়া এতিয়া যোগাযোগ আৰু প্ৰযুক্তিবিদ্যাইনো এই ক্ষেত্ৰত কেনেকে সহায় কৰে যোগাযোগ আৰু প্ৰযুক্তিবিদ্যা এনে এক ধাৰণা যাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ পাতি আহৰণ কৰিব পাৰোঁ আৰু সেই তথ্য পাতিসমূহ আমাৰ বিভিন্ন কাৰ্যত আমি ব্যৱহাৰ কৰিব পাৰো অকল গৱেষণাৰ কাৰ্যতে নহয় শিক্ষাৰ কাৰ্যতে নহয় সমাজখনৰ বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰতো কিন্তু আমি ব্যৱহাৰ কৰি আহিছো

আমি নতুন এটা বস্তু তাৰ পৰা নতুনত্বৰণ কৰো তাকে গৱেষণা কয় গৱেষণামূলক কাৰ্যত আমাৰ বিভিন্ন ধৰণৰ হ'ব পাৰে সমাজত সামাজিক মূলক গৱেষণা হ'ব পাৰে নাইবা বেলেগ ধৰণৰ মূলক গৱেষণাও হব পাৰে কিন্তু আমি ইয়াতে যদি সমাজৰ গোটেইখিনি গৱেষণা কিন্তু আমাৰ চ'চাইটিৰ লগতে ৰিলেটেড আছে আৰু আমি চচিয়েল ৰিচাৰ্ছত সাধাৰণতে আমি কি কৰো সমাজৰ ছচাইটিৰ যিখিনি সমস্যা সেইখিনি সমস্যা সমস্যা সমাধান কৰাত আমি আগবাঢ়ি যাওঁ আৰু ইয়াত আমি সমাজৰ গৱেষণাত আমি দেখা পাম বিভিন্ন ধৰণৰ পাতি আমি পাওঁ সেই তথ্য পাতিসমূহ আমি ইনফৰ্মেশ্যনো কেনেকৈ পাম সেইসমূহ পাবলৈ আমি কি প্ৰক্ৰিয়াৰে আমি সেই তথ্য পাতিখিনি আহৰণ কৰিব পাৰোঁ সেইখিনি কথাৰ আমি বিতংভাৱে অধ্যয়ন কৰিব লাগিব আমি সামাজিক গৱেষণাত দেখিছো সমাজত ন ন তথ্য আমি যেতিয়া আমি অধ্যয়ন কৰিম এজন গৱেষকে যেতিয়া তেওঁ নিজৰ গৱেষণা আগবাঢ়ি যাব সমাজৰ সামাজিক দৃষ্টিকোণৰ পৰা তেতিয়া আমি দেখা পাম কি তেওঁ বহু ধৰণৰ পাব পাৰে আৰু সেই তেওঁৰ গৱেষণাৰ প্ৰক্ৰিয়াত হয়তো যিখিনি দৰকাৰ সেইখিনি তথ্য তেওঁ নিজে গৈ পেলাই ফিল্ডত গৈ পেলাই তেওঁ আহৰণ কৰাতকে তেওঁ যদি সেইখিনি তথ্যৰ কাৰণে তেওঁ মানে আই চি টি ৰ সহায় লয় তেতিয়া তেওঁ সেইখিনি তথ্য একদম নিবিধে সোনকালে কম সময়ৰ ভিতৰত তেওঁ পাব পাৰে আৰু সেইখিনিৰ কাৰণে আমি এজন গৱেষকে কিন্তু আমাৰ প্ৰত্যেকটো পদে পদেষণে সহায় লৈছে আৰু যোগাযোগ প্ৰযুক্তি এজন গৱেষকক অকল তথ্য পাতিয়ে আহৰণ কৰাত সহায় নকৰে তাৰ লগতে তাৰ বিভিন্ন প্ৰক্ৰিয়া এটা গৱেষণাত যে কিমানখিনি প্ৰক্ৰিয়া থাকে আমি জানো এটা প্ৰত্যেকটো ষ্টেজতে কিন্তু আমাক তথ্য মানে আমাৰ আই চি টিৰ আমি সহায় লব লাগে এজন গৱেষকে যেতিয়া তেওঁৰ গৱেষণা মূলক কাৰ্য আগবঢ়াই নিব তেতিয়া তেওঁ প্ৰত্যেকটো মানে খাপে লাগে যেতিয়া আৰম্ভণি কৰিব তেতিয়া তেওঁৰ গৱেষণা সেই গৱেষণা আৰম্ভ কৰাৰ পৰাই তেওঁ সেই প্ৰত্য়েক ষ্টেজে তেওঁ আই চি টিৰ সহায় লয় এতিয়া আমি দেখিছো কি যেতিয়া আমি সামাজিক গৱেষণাত যেতিয়া আমি আগবাঢ়ি যাওঁ যেতিয়া আমাৰ গৱেষণা হয় তেতিয়া আমি দেখা পাওঁ এজন গৱেষকে যেতিয়া তেওঁ সমাজৰ দৃষ্টিকোণৰ পৰা সেইখিনি বস্তু তেওঁ চালি জাৰি চাব লাগিব এজন গৱেষকে তেওঁৰ যিখিনি অধ্যয়ন কৰিব সেই অধ্যয়ন কৰা কাৰ্যখিনি কিন্তু সামাজিক দৃষ্টিকোণৰ পৰা হ'ব লাগিব তেওঁ এজন এজ এ ছচিয়েল চাইণ্টিষ্ট হিচাপে আহৰণ কৰিব লাগিব তেওঁ ফিল্ডত গৈ পেলাই পাতি ল'ব লাগিব কিন্তু তাৰ আগতে আগৰ পৰাই তেওঁ কিছু মানে নলেজ তেওঁ সংগ্ৰহ কৰিব লাগিব সেইখিনিৰ কাৰণে এই তথ্য পাতি সংগ্ৰহ কৰাৰ ক্ষেত্ৰত কিন্তু আই চি টি এফ বহু পৰিমাণে সহায় কৰে তেওঁ ফিল্ডত যোৱাৰ আগতেই তেওঁ কিছু তথ্য পাতি সংগ্ৰহ কৰিব পাৰিব আৰু সেই তথ্য পাতিসমূহ নিবিড় হ'ব লাগিব যাতে কোনো ভুল নাথাকে সেই তথ্য পাতি বা যাতে তেওঁৰ বহুখিনি পৰিমাণে সহায় হয় সেইটো কথাও তেওঁ চাব লাগিব এনেই তথ্য পাতি ল'লে নহ'ব এইকাৰণে আই চি টিৰ জৰিয়তে যিখিনি তথ্য পাতি লোৱা যায় এজন গৱেষকে সেই তথ্য পাতি কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট একদম পুৰা অথেণ্টিক থাকে তথ্য আৰু সেই তথ্য পাতিৰ জৰিয়তে তেওঁ ৰিচাৰ্চৰ যি তেওঁ ভাবিছে যোনটো দিশত তেওঁ আগবাঢ়ি যাব সেই দিশত তেওঁ বহু পৰিমাণে সহায় হয় ৱায়াৰলেছ আৰু বিনা ৱায়াৰো আমি আমাৰ আই চি টিৰ তাৰ পৰিসৰ বহুত বহল ৱায়াৰ আৰু ৱায়াৰলেছ দুটা পৰি হিচাপে আছে তাৰ বেটাৰ যুক্ত দুই প্ৰকাৰে আমি কিন্তু ইয়াৰ পৰিসৰ চাব পাৰো যেনে এজন গৱেষকে যেতিয়া তেওঁ অধ্যয়ন কৰিব গৰু তাৰপিছত তেওঁ যাতে সেই জেগাখিনিত তেওঁ বিষয়ে তেওঁ গুগলতে চাৰ্চ কৰিলে নাই বা তেওঁ তাৰ পৰা তেওঁৰ বিষয়ে সেইখিনি বস্তুৰ বিষয়ে আগতীয়াকৈ এটা প্ৰিলিমিনাৰী নলেজ তেওঁ লৈ লয় যেতিয়া তেওঁ ফিল্ডত যাব ক্ষেত্ৰ অধ্যয়নত যেতিয়া তেওঁ যাব তাৰ আগতে তেওঁ সেইখিনি বস্তু লৈ লয় সেইকাৰণে আই চি টিৰ যিখিনি পৰিসৰ সেইটো খুবেই মানে গুৰুত্বপূৰ্ণ এইটো খুবেই গুৰুত্বপূৰ্ণ আৰু বিভিন্ন ক্ষেত্ৰতে কিন্তু আই চি টিৰ আমাৰ ইউজ হোৱা আমি দেখি আছো যেনে আমি এতিয়া বৰ্তমান যদি চাবলৈ যাওঁ আই চি টি কিন্তু বহু ধৰণৰ মানে বহু ধৰণৰ মানে সঁজুলি আছে যাৰ জৰিয়তে এজন গৱেষকে তেওঁৰ মানে গৱেষণা কাৰ্য সহজে তেওঁ কৰিব পাৰে যেনে তেওঁ ধৰি লওক চেলুলাৰ ফোন ইউজ কৰিলে তাৰপিছত তেওঁ আমি বহুত ধৰণৰ জুমৰ জুম মিটিঙৰ গুগল মিটিঙৰ তেওঁ গুগল মিটৰ জৰিয়তে ভিডিঅ' কনফাৰেঞ্চিঙৰ জৰিয়তে টেলি কনফাৰেঞ্চিঙৰ ফেচবুক টুইটাৰ ইনষ্টাগ্ৰাম এইবিলাক সকলোবোৰ কিন্তু আমাৰ যোগাযোগ প্ৰযুক্তিৰ অৱদান বুলি কব পাৰো এটা জাগাত যোৱাৰ আগতে যেতিয়া আমি গোটেইখিনি তথ্য পাই যাওঁ তেতিয়া আমাৰ বহুখিনি আমাৰ সময়খিনি বাচি যায় আমাৰ সময় আমি অপচয় হোৱাৰ পৰা আমি ৰক্ষা কৰো আমি নিজকে বচাব পাৰো তাৰ লগতে এনেকুৱাও আমি দেখিছোঁ তথ্য পাতি তথ্যৰ যোগাযোগ প্ৰযুক্তিয়ে আমাক বহু ক্ষেত্ৰত কিন্তু অজান কথা জনাতো সহায় কৰে যিখিনি তথ্য ধৰি লওক আমি সেই জাগাখিনিত গৈ হয়তো নাপাবও পাৰোঁ হয়তো সেইখিনি তথ্য আমাৰ যিখিনি মানে আমি যেতিয়া আমি ইনফৰ্মৰ পৰা সেইখিনি কথা আমি তেওঁ ক'ব নোখোজিবও পাৰে নাইবা হয়তো এনেকুৱা হ'ব পাৰে আমি যোনখিনি জেগাত গৈ পেলাই অধ্যয়ন কৰিছোঁ তে সেইখিনি জেগাত যাওঁতে হয়তো তেওঁ সেইখিনি মানে পৰিৱৰ্তন হৈছে হয়তো চেঞ্জ হৈ গৈছিল আগত যিখিনি আছিল এতিয়া পৰিৱৰ্তন হৈছিল সময়টো আমি জানো সময় গতিশীল সময়ক আমি কোনেও ৰখাই ৰাখিব নোৱাৰোঁ সময় পৰিৱৰ্তন হ'বই সেইকাৰণে এই তথ্য পাতিৰ ক্ষেত্ৰত কিন্তু কিছু পৰিমাণে চেঞ্জেছ আহি যায় ইনফৰ্মেশ্যন লাগে ইনফৰ্মেশ্যন তেওঁ কোৱা নাই নাইবা সেইখিনি ইনফৰ্মেশ্যন কোনো নাজানে হয়তো সময়ৰ সোঁতত সেইখিনি ইনফৰ্মেশ্যন হেৰাই গৈছে তেতিয়া সেইজন ব্যক্তিয়ে কি কৰিব সেইজন ব্যক্তি তেতিয়া তথ্য আৰু যোগাযোগ প্ৰযুক্তিৰ সহায় লৈ পেলাই তেওঁ বহু পৰিমানে বহু তথ্য ন জনা তথ্য হয়তো সেইখিনি মানুহে নাজানেই হয়তো এনেকুৱা হ'ব পাৰে এই যিখিনি জাগাত গৈছে সেইখিনি মানুহখিনি তথ্যৰ প্ৰতি তেওঁলোকৰ নলেজেই নাই হয়তো এনেকুৱা নোহোৱাই হৈ গৈছে তেতিয়া সেইখিনি ক্ষেত্ৰত বহু পৰিমানে সহায় হৈ যায় তেওঁলোকৰ সেইকাৰণে আই চি টি ৰ যিটো ভূমিকা সেইটো অকল মানে ইনফৰ্মেশ্যন দিয়াই নহয় তাৰ লগতে কিন্তু আমাক মানে নতুন এটা নতুন নিগন্তলে আগবাঢ়ি যোৱাত সহায় কৰে নতুন এটা ৰাস্তা দিয়ে আমাক

হয় নহয় কাৰণ কি সেই সেইখিনি সময়ত যেতিয়া আমি মানৱ ইজনে সিজনৰ লগত কথা পাতিব নোৱাৰা হৈ গৈছিলো স্পৰ্শ কৰিবৰ মানৱ সমাজৰ কাৰণে এটা মানে মানৱ সমাজ ধ্বংস হোৱাৰ মানে প্ৰবলতা এনেকুৱা এটা আহি গৈছিল তেতিয়া কিন্তু সেই আই চি টি বহু পৰিমাণে সহায় কৰিছে মানুহক ইজনে সিজনক কমিউনিকেশ্যন ৰাখাত উদাহৰণ স্বৰূপে আমি শিক্ষাৰ ব্যৱস্থাটোতে চাওঁ নাইবা গৱেষণাৰ দিশৰ পৰাই চাওঁ আমি দেখা পাম কি সেইখিনি সময়ত যেতিয়া আমাৰ আমি কভিড চিটুৱেশ্যনৰ সময়ত তেতিয়া এজন শিক শিক্ষাৰ্থীয়ে তেওঁৰ শিক্ষাৰ যোনটো মানে

মানে তেওঁলোকে দেখাইছিল এটা যোগাযোগৰ মাধ্য়ম হিচাপে সেইখিনি সময়ত লৰা ছোৱালীসকলক ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে যাতে পঢ়াৰ পৰা যাতে আঁতৰি নাযায় তেওঁলোকৰ শিক্ষাৰ জগত খনৰ পৰা যাতে তেওঁলোকে মানে আঁতৰি যাব নালাগে তাৰ কাৰণে সেইখিনি সময়ত এই আই চি টি এ তেওঁলোকক শিক্ষা জগতৰ লগত তেওঁলোকক এককৃত কৰি ৰাখিছিল যাতে তেওঁলোকে বান্ধ খাই থাকে আৰু শিক্ষা জগতৰ বাবে যাতে আগবাঢ়ি ওলাই যাব নালাগে সেইখিনি কিন্তু আমি সঁচাই মন কৰিবলগীয়া কথা যিখিনি তথ্য আৰু যোগাযোগ প্ৰযুক্তিয়ে সহায় কৰিছিলে তাৰ লগতো আমি দেখিছো গৱেষণাৰ কাৰ্যটোতো বহু পৰিমাণে সহায় কৰিছে সেইখিনি সময়ত যেতিয়া আমাৰ আমি ইজনে সিজনৰ লগত কথা মানে লগ ধৰিবও নোৱাৰো সেইখিনি সময়ত সেই যিখিনি আমাৰ তথ্য পাতি আহে আমি ইমেইলৰ জৰিয়তে ধৰি লওক নাইবা আমি মানে ভিডিঅ' কনফাৰেঞ্চিং জৰিয়তেও নাইবা আমি আমি সেইখিনি আমি আমাৰ গাইডৰ লগত নাইবা আমি য'ত অধ্যয়ন কৰিম সেই জেগাখিনিৰ বিষয়ে যোনজন যোনখিনি জেগাত কৰিম তাৰ বিষয়ে আমি ভিডিঅ' লাইভ ভিডিঅ' কৰি পেলাইও বহুত ক্ষেত্ৰত সেইখিনি এটা সহায় হৈছে ভিডিঅ' কনফাৰেঞ্চিঙৰ লগত বহু ধৰণৰ যেনেকে টেলি কনফাৰেঞ্চিঙৰ ফেচবুক টুইটাৰ ইনষ্টাগ্ৰামৰ তেওঁ কিন্তু সেইখিনি সময়ত যেতিয়া এজন গৱেষকে ক্ষেত্ৰ অৰ্জনৰ কাৰণে তেওঁ সেইখিনি ক্ষেত্ৰ অৰ্জন কৰাত তেওঁ বাধা সৃষ্টি হৈছিলে তেতিয়া কিন্তু এই আই চি টি এ বহু পৰিমাণে সহায় কৰিলে বিশেষকৈ সেইখিনি জেগাত নোযোৱাকে তেওঁক সেইখিনি বিষয়ে ফুটেজখিনি তেওঁ পালে লাইভ ফুটেজ পাই গ'ল লাইভ ভিডিঅ' ভিডিঅ' কৰি পেলাই তেওঁক অডিঅ' ভিডিঅ' কৰি পেলাই সেইখিনি জেগাৰ বিষয়ে তেওঁক তথ্যদাতাই তেওঁক তথ্য দিছিলে সেইকাৰণে আমি ক'ব পাৰো আই চি টি ৰ যে ভূমিকা সেইখিনি ভূমিকা খুবেই বহল আৰু ইয়াৰ ইতিহাসত আমি গম পাইছো যে লিখন প্ৰক্ৰিয়া যেতিয়াৰ পৰাই আমি যেতিয়া যোগাযোগ মাধ্যম আৰম্ভ হ'ল তেতিয়াৰ পৰাই কিন্তু মানৱ ইতিহাসত এক যুগান্তৰ দিশ আৰম্ভ হ'ল বুলি ক'ব পাৰিম কাৰ যোগাযোগ এনে মাধ্যম যাৰ জৰিয়তে আমি ইজনে সিজনৰ লগত কথা মানে কমিউনিকেট কৰিব পাৰিম যেনে আমাৰ যদি যোগাযোগী নাথাকে তেতিয়া আমি কেনেকেনো মানুহৰ লগত আমি কমিউনিকেট কৰিম আমি কেনেকৈ আমাৰ নিজৰ মনৰ কথাখিনি ব্যক্ত কৰিম সেইকাৰণে সেই ইতিহাস যদি সেই আমি মানে লিখন প্ৰক্ৰিয়া বুলি ক'ব ক'ব পাৰোঁ মুখেৰে শব্দৰ কথা ক'ব পাৰোঁ ভাষা সেইবিলাক কিন্তু ক্ৰমান্বয়ে সেই প্ৰাগ ইতিহাস যুগৰ পৰাই ক্ৰমান্বয়ে কিন্তু সৃষ্টি হৈছিল মানৱ ইতিহাসত আৰু তাৰ আৰম্ভণিৰ পৰাই কিন্তু মানৱ ইতিহাসত এক যুগ যুগান্তৰ দিশ আৰম্ভ হৈছিল যেতিয়াৰ পৰাই মানৱ জাতিয়ে লিখাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলে ভাষাৰ কথা আৰম্ভ কৰিলে ভাষাৰ শব্দ নতুন ন ন শব্দ তথ্য তেওঁলোকে তেওঁলোকে প্ৰয়োগ কৰা আৰম্ভ কৰিলে তাৰ পৰাই কিন্তু আমাৰ মানৱ সমাজত এক যুগান্তৰ দিশ সৃষ্টি হৈছিল এতিয়া লিখনিৰ আৱিষ্কাৰ হোৱাৰ লগে লগে মানৱ ইতিহাসত সেইখিনি কিতাপ নাইবা পত্ৰই যেতিয়া মানৱে তেওঁলোকৰ মানে এক্সপিৰিয়েঞ্চৰ কথা শ্বেয়াৰ কৰিলে নাই বা সেইখিনি জাগাৰ বিষয়ে তেওঁ লিখি থৈ গল তেতিয়া আমি সেইখিনি যেতিয়া পঢ়িলো তেতিয়া আমি বহু কথা আমি জানিব পাৰিলো সেইকাৰণে লিখনি এটা মানে আমাৰ মানৱ সমাজত শব্দই হৈছে মানৱ সমাজত এটা কমিউনিকেশ্যনৰ এক নতুন ধাৰা আনিছিলে তাৰপিছত আমি গণমাধ্যমৰ জৰিয়তো আমি ডিচকাছ কৰিছিলো আগৰ ক্লাছত গণ মাধ্য়মেনো কেনেকে আমাক সহায় কৰে এতিয়া গণ মাধ্য়ম যেনে আমি চাওঁ মাছ মিডিয়া যেনেকে বিভিন্ন ধৰণৰ প্ৰথমটো আমি কল ৰেডিঅ'ই কলো ৰেডিঅ'ৰ জৰিয়তে যেনেকে আমি কি কৰিছিলো আমাৰ গণ মাধ্যম বুলি প্ৰথম ৰেডিঅ' বুলি কওঁ ভাৰতবৰ্ষত ক'ব লাগিব ৰেডিঅ'ৰ জৰিয়তে যেজন এজন ব্যক্তিয়ে তেওঁৰ মনৰ কথা ব্যক্ত কৰিব পাৰিছিল যেতিয়া অন্য মাধ্য়মেই নাছিলে ক তেতিয়া সেই সেনেকুৱা ধৰণৰ গণ মাধ্য়মৰ জৰিয়তে এজন ব্যক্তিয়ে নিজৰ মনৰ কথা কিনি কব পাৰিছিলে তেওঁ যিখিনি ভাবিছিলে ইৰ বুলি নহয় গোটেই সমূহীয়া ব্য়ক্তিক তেওঁ সেইখিনি ব্য়ক্ত কৰিব পাৰিছিলে গণ মাধ্য়ম হৈছে এটা টুল যাৰ জৰিয়তে আমি বহুখিনি সংখ্যক লোকক আমাৰ আমি যোগাযোগ কৰিব পাৰিম আমি তেওঁলোকক আমাৰ মনৰ কথা ব্যক্ত কৰিব পাৰিম সেইকাৰণে গণ মাধ্য়মৰ কিন্তু এটা জৰিয়তে কিন্তু আই চি টি অন্তৰ্ভুক্ত থাকে তাৰপিছত আমি কম্পিউটাৰ মাল্টিমিডিয়াৰ কথাও আমি কৈছিলোঁ কম্পিউটাৰ মাল্টিমিডিয়াৰ জৰিয়তে আই চি টি বিৱৰ্তন হৈছিলে যেনেকৈ কম্পিউটাৰত আমি যেতিয়াৰ পৰা আৱিষ্কাৰ হ'ল তেতিয়াৰ পৰাই বহুখিনি কাম সহজ হৈ গ'ল মানুহৰ আৰু তাৰপিছত টিভি টেলিভিশ্যন তাৰপিছত বহুখিনি আছেই তাৰপিছত ক্ৰমান্বয়ে আমাৰ মোবাইল ফোন আহি গ'ল এয়া আহি গ'ল সেইখিনি তথ্য পাতি আমাক যোগাযোগ কৰা বহুত সহায় কৰি দিলে আগত যি মানে আমি পত্ৰ লিখি ইজনে সিজনৰ লগত যোগাযোগ কৰিব লগা হৈছে তাৰপিছত যেতিয়া আমাৰ পৰিৱৰ্তন আহিল সমাজখনত টেকন'লজি আৱিষ্কাৰ তেতিয়া কম্পিউটাৰৰ জৰিয়তে নাইবা মাল্টি মিডিয়াৰ জৰিয়তে আমাৰ যোগাযোগ আৰু বেছি ষ্ট্ৰং হৈ গ'ল আমি ইজনে সিজনৰ লগত সহজে যোগাযোগ কৰিব পাৰো বিশেষকৈ আমি যেতিয়া কম্পিউটাৰৰ কথা কওঁ গৱেষণাতো কম্পিউটাৰৰ খুবেই প্ৰয়োজন খুবেই আমি ইয়াৰ অবিহনে মানে গৱেষণাৰ কাম কৰা বিশেষকৈ আজি বৰ্তমান যুগত কম্পিউটাৰ নাইবা লেপটপৰ অবিহনে এজন গৱেষকে তেওঁৰ মানে যিখিনি কাম কাজ সেইখিনি আগবঢ়োৱাত বহুখিনি প্ৰব্লেম আহি যায় সেইকাৰণে আমি ক্ৰমান্বয়ে দেখিছো যেতিয়া সময় যিমানে আগবাঢ়ি গৈছে সেই গৱেষণাৰ কামসমূহ সিমানেই সহজ হৈ গৈছে যেতিয়াৰ পৰাই আই চি টি ইয়াৰ নতুন নতুন বিৱৰ্তন হৈ পেলাই নতুন নতুন প্ৰণালী ব্যৱহাৰ কৰি সমাজত নতুন নতুন মানে তেওঁলোকে ধাৰা প্ৰদান কৰিছে সেইকাৰণে কম্পিউটাৰ ধৰিলে মাল্টিমিডিয়াকে আমি ধৰি ললো সেইসমূহ তথ্যসমূহে কি কৰিছে আমাৰ সমাজখনত আমাৰ সমাজখনত যে নতুন ধাৰা আনিছে সেই নতুন ধাৰাই কিন্তু বহুখিনি কাম আমাক সহজ কৰি দিছে যেনেকে কম্পিউটাৰতে আমি বহুখিনি তথ্য একেলগে আমি সংগ্ৰহ কৰি ৰাখিব পাৰোঁ আমি ডাটা ছেভ কৰি ৰাখিব পাৰোঁ আৰু যেতিয়া আমাৰ দৰকাৰ হয় আমি পুনৰ আমি নিৰীক্ষণ কৰিব পাৰো আৰু আজিকালিতো আমি কম্পিউটাৰত যেতিয়াই আমি যিসমূহ তথ্যসমূহ ললোঁ সেই তথ্যসমূহ দিয়াৰ লগে লগে আমাৰ নিজে নিজে গ্ৰাফত যদি আমি কনভাৰ্ট কৰিলো তেতিয়া আমাৰ নিজে নিজে চাৰ্ট টেবুল গ্ৰাফ সেইখিনি ধুনীয়াকৈ আহি যায় তেতিয়া সেইখিনি আমি হাতেৰে নকৰি আমাৰ বহুখিনি কাম সহজ হৈ গৈছে আমাৰ সময়খিনি তাৰ লগত মাল্টিমিডিয়াটো মই কৈছো মাল্টিমিডিয়াই আমাক বহুখিনি পৰিমানে সহায় কৰিছে যেনে তথ্য পাতি বিশেষকৈ জানাৰ ক্ষেত্ৰত নতুন এটা জাগাত গৈ পেলাই আমি যিখিনি তথ্য আমি হয়তো আমি ভাৰুৱেলি যিখিনি আমি জানিব বিচাৰিছো আমি সেইখিনি হয়তো আমি আগতীয়াকে তাত মানে জানিব পাৰিম হয়তো বেছিকে জানিব পাৰিম ক'ব পাৰোঁ তাৰ লগত ই লাৰ্ণিং আৰু আই চি টি ই লাৰ্ণিঙৰ জৰিয়তে আমি বিশেষকৈ শিক্ষাৰ জগতত এটা নতুন দিশ নতুন মাত্ৰা আনি দিছে শিক্ষাৰ জগতত কাৰণ কি এতিয়া বহুত ধৰণৰ অনলাইন কোৰ্চ আছে অনলাইন আমি বহুত ধৰণৰ ডিপ্ল'মা আছে কৰ্চেছ আছে সেইখিনি সমূহ ই লাৰ্ণিঙৰ জৰিয়তে বহুখিনি সহায় সুবিধা হৈছে বিশেষকৈ আমি ঘৰতে বহি পেলাই সেইখিনি তথ্য পাতি আমি নিজে আমি নিজে সেইখিনি বস্তু শিকি পেলাই আমি ভাল এটা ডিগ্ৰী আমি অৰ্জন কৰিব পাৰোঁ সেইকাৰণে ই লাৰ্ণিঙৰ জৰিয়তে আমি বহুখিনি মানে তথ্য আৰু বহুখিনি আমি শিকিব পাৰোঁ আমি মানে ঘৰতে বহি পেলাই আমি শিকিব পাৰিম ক'তো নোযোৱাকে আমি ধুনীয়াকে ঘৰতে বহি শিকিব পাৰিম আৰু আমাৰ সময় আমাৰ সময় ৰাহি হব সেইকাৰণে ই লাৰ্ণিং এটা ভাবো আমি আমাৰ শিক্ষাৰ জগতত বিশেষকৈ শিক্ষাৰ জগতত ই লাৰ্ণিঙে বহু পৰিমাণে সহায় কৰিছে আমি বহুখিনি নতুন তথ্য জানিব পাৰিম কম সময়ৰ ভিতৰত নতুন নতুন কথা জানিব পাৰিম হয়তো সেইখিনি আমি মানে লাইব্ৰেৰীত গৈ কিতাপ চাই পেলাই আমাৰ যিখিনি সময় আমাৰ হেৰি যাব মানে আমাৰ সময় যাব সেইখিনি সময় আমি পতককে এইটো বস্তু চাৰ্চ কৰি আমি ওলাব পাৰো নাইবা আমি এখন নতুন কিতাপৰ কথা জানিব খোজো কিতাপৰ বিষয়ে অলপমান জানিব খোজো আমি পটককে সেইখিনি বস্তু আমি পতককে ৱেবচাইট নাইবা গুগলত চাৰ্চ কৰিলে আমি সহজে আমি সেইখিনি বিষয়ে আমি তথ্য আহৰণ কৰিব পাৰো তাৰ কাৰণে আমি লাইব্ৰেৰীত গৈ আমি হয়তো সেইখিনি সময় আমাক দৰকাৰ নহয় এইকাৰণে ই লাৰ্ণিঙৰ আমি বিশেষকৈ গুৰুত্ব খুবেই বেছি আৰু আই চি টি ইয়াত ই লাৰ্ণিঙত যথেষ্ট পৰিমাণে সহায় কৰিছে কাৰণ কি ই লাৰ্ণিং মানে অকল এখন ইউনিভাৰ্চিটিত নহয় বহুকেইখন ইউনিভাৰ্চিটিত ইয়াৰ নতুন যুগান্তক আৰম্ভ কৰিছে বিশেষকৈ ইয়াৰ ক্ষেত্ৰত আমি দেখিম বহুখিনি মানে নেটৱৰ্কৰ জৰিয়তে আমি বিভিন্ন বিভিন্ন দেশৰ পৃথিৱীৰ বিভিন্ন ঠাইত আমি যোগাযোগৰ জৰিয়তে আমি বহু কথা জানিব পাৰিম আৰু হয়তো আমাৰ এনেকুৱা হ'ব পাৰে কিছুমান এনেকুৱা তথ্য যিসমূহ তথ্য আমাৰ হয়তো সেইখন আমাৰ স্কুল কলেজত নাথাকিব পাৰে সেইখিনি কিতাপ নাথাকিব পাৰে সেইখন কিতাপ

আমি পঢ়িছিলো আমাৰ যি গৱেষণা আই চি টি প্ৰয়োগৰ কথা আমি পঢ়া প্ৰথমতে সংগ্ৰহ আৰু বিশ্লেষণৰ কথা আমি সেইখিনি জেগাত যোৱাৰ আগতে যেতিয়া আমি সংগ্ৰহ কৰি ল'ম আমি সেইখিনি জেগাত নোযোৱাকে আমি যেতিয়া কিছু তথ্য আহৰণ কৰি পেলাই আমি সেইখিনিৰ বিষয়ে আগতীয়াকৈ আমি বিশ্লেষণ কৰি লম আৰু সেই তথ্যখিনি সংগ্ৰহ কৰাৰ কাৰণে আমাৰ সময়খিনি আমাৰ বহু পৰিমাণে সময় আমাৰ বাচি যাব আৰু প্ৰাক তথ্য সংগ্ৰহ কৰাৰ কাৰণে কৰাৰ পিছত আমাৰ বহুখিনি আমাৰ গৱেষণাৰ কাম সহায় হৈ যায় আমাৰ সামাজিক গৱেষণাত আমাৰ বহু পৰিমাণে যেতিয়া আমি প্ৰাক তথ্য সংগ্ৰহ কৰি লম তেতিয়া আমাৰ কিন্তু কি হ'ব আমাৰ কামখিনি সহজ হৈ যায় সময়ো বাচি যায় আৰু লগতে আমাৰ পটককৈ আমি আমাৰ ৰিচাৰ্ছৰ কামখিনিত আমি আগবাঢ়ি যাবত সহায় হ'ব আমাৰ সেইখিনিৰ কাৰণেও ডিচিশ্যন লওঁতেও সহায় হ'ব সেইকাৰণে প্ৰাক তথ্য সংগ্ৰহ আৰু বিশ্লেষণত আই আই চি টিৰ প্ৰয়োগ অত্যন্ত বেছি তাৰপিছত বিশ্লেষণৰ আই চি টি প্ৰয়োগ কিনো হ'ব পাৰে আমি জানো তথ্য সংগ্ৰহ কৰাৰ পিছত সেই তথ্যসমূহ বিশ্লেষণ আমি কেনেকৈ কৰিম উদাহৰণস্বৰূপেখিনি ললো আমি ফিল্ডত গৈ পেলাই আমি ডাটা খিনি কালেকশ্যন কৰিলো কিন্তু কালেকশ্যন কৰাৰ পিছত সেই ডাটা সমূহ আমি বিশ্লেষণ আমি এনালাইজ কেনেকৈ বহুখিনি সময় লাগিল আৰু আই চি টিৰ ইমান সুবিধা আছে আজিকালি সেইখিনি যেতিয়া আমি ডাটাখিনি দি দিলো তেতিয়া নিজে নিজে আমাৰ আজিকালি বহুত কাৰণে বহুত এটা প্ৰগ্ৰেম আছে বহুক এটা আমাৰ নেট বহুতখিনি আমাৰ এনেকুৱা ধৰণৰ সুবিধা আছে

হিচাপে চাব পাৰিম বিশ্লেষণত দেখাব পাৰিম তেতিয়া কিন্তু আমাৰ বহুখিনি পৰিমানে কামখিনি সহজ হৈ যাব এইকাৰণে তথ্য সংগ্ৰহ আৰু বিশ্লেষণৰ ক্ষেত্ৰত আই চি টিৰ প্ৰয়োগ অত্যন্ত বেছি তাৰপিছত পোষ্ট ডাটা সংগ্ৰহ আৰু বিশ্লেষণত আই চি টিৰ প্ৰয়োগ

আমি চাৰ্টতে দেখুৱাম আমি কেনেকে ধৰণে প্ৰেজেনটেবল কৰি দেখাম সেইখিনি আই চি টিৰ বহুত প্ৰয়োগ আছে বিশেষকৈ আজি আধুনিক যুগত আই চি টি গৱেষণাত এই তথ্যপত্ৰসমূহ যেতিয়া আমি বিশ্লেষণ কৰি দেখুৱাম তেতিয়া আমাৰ সহজ হৈ যায় বহুখিনি পৰিমানে সহজ আৰু ক্লিয়াৰ হৈ যায় ক্লিয়াৰ কাট হৈ যায় বিশ্লেষণৰ যি বিশ্লেষণ হয় আমি কৰাত বহুত কঠিন হৈ যাব পাৰে যেতিয়া আমি আই চি টি এনে আমি হাতেৰে টেবুল কৰি পেলাই নাই বা টেবুল বনাই যেতিয়া আমি কৰিম তাতকে যদি আমি সেই ডাটা খিনি দি পেলাই গ্ৰাফত নাই বা আই চি টি প্ৰয়োগ কৰি নতুন হেৰি

দেখিছো এনেকুৱা ধৰণৰ বহুকেইটা আমাৰ চফ্টৱেৰ আছে মাইক্ৰছফ একাডেমিক আছে সেইসমূহৰ জৰিয়তে আমি যিখিনি তথ্য আমি পাইছো সেই তথ্যসমূহো আমি কেনেকে আই চি টিৰ জৰিয়তে বিশ্লেষণ কৰিব পাৰোঁ সেই তাৰ বিষয়ে এবাৰ জানো প্ৰথমটো সাহিত্য পৰ্যালোচনা হৈছে লিটাৰেচাৰ ৰিভিউ যেনে মই আগৰ ক্লাছতো অকণমান কৈছিলোঁ এইখিনি বিষয়ে যি আমি আই চি টিৰ জৰিয়তে যেতিয়া আমি তথ্য এটা বিষয় আমি এটা নতুন এটা বিষয় আমি অনুসন্ধান কৰিম যেতিয়া আমি গৱেষণাত তেতিয়া আমি কি হয় যেতিয়া এটা গৱেষণা আমি আৰম্ভ কৰিবলৈ যাওঁ তেতিয়া আমি আই চি টিৰ সহায় লৈ পেলাই তেতিয়া সেই তথ্যটোৰ বিষয়ে পূৰ্বতে কোনে কোনে কাম কৰিছে সেই তথ্যটোৰ ওপৰত আমি ৰিভিউ কৰিব লাগিব ধৰি লওক এজন ব্যক্তিয়ে তেওঁ হৰিজন সমাজৰ ওপৰত অধ্যয়ন কৰিছে নাইবা তেওঁ ধৰি লওক বড়ো জনজাতিৰ ওপৰতে তেওঁ অধ্যয়ন কৰিছে বড়ো জনজাতিৰ পূজা পাতলৰ তেওঁ অধ্যয়ন কৰিছে তেওঁৰ গৱেষণাটো তেতিয়া তেওঁ চাব লাগিব সাহিত্য পৰ্যালোচনা চলাৰ জৰিয়তে কি সেই বিষয়ে পূৰ্বৰতে কোনে কোনে কাম কৰিছে আৰু সেই পূৰ্বতে কাম কৰা সকলৰ তথ্য দিব লাগিব তেওঁলোকে কেনেকে কোন দিশৰ পৰা অধ্যয়ন কৰিছে তেওঁ কোন দিশৰ পৰা সেইটো বস্তু অধ্যয়ন কৰিছে সেইটো বস্তু তেওঁলোকে চাব লাগিব তেতিয়াহে তেওঁলোকৰ মানে ৰিচাৰ্ছটো চাকচেছ হ'ব কোন দিশৰ পৰা চাইছে ধৰি লওক এজন ব্যক্তিয়ে তেওঁ যেতিয়া বড়ো জনজাতিসকলৰ তেওঁলোকে পূজা পাতলৰ বিষয়ে তেওঁলোকে অধ্যয়ন কৰিছে কিন্তু হয়তো বেলেগ এজন ব্যক্তিয়ে সেই সেই দিশটো তেওঁ বেলেগ ধৰণে চাইছে নাইবা এজন ব্যক্তিয়ে হয়তো আৰবান আৰান এৰিয়াত বড়োসকলৰ

মই এইটো নকওঁ কি আমি লাইব্ৰেৰীত যাব নালাগে লাইব্ৰেৰীত যাব লাগিব আমি কিন্তু আমি যেতিয়া আই চি টিৰ সহায় লৈ ল'ম তেতিয়া আমাৰ বহুখিনি পৰিমাণে কামখিনি সহজ হৈ যায় আনকি লাইব্ৰেৰীটো আমাৰ ডাঙৰ ডাঙৰ ডিজিটেল লাইব্ৰেৰীটো এই আই চি টিৰ প্ৰয়োগ হৈছে আই চি টিৰ জৰিয়তে কিন্তু অকল মানে আমি ট্ৰেডিচনেল ৱে অফ মানে ৰিচাৰ্চৰ বদলি আমি মানে আধুনিক আধুনিক যুগত আমি কেনেকে মানে আমাৰ কেনেকে তেওঁ বিশ্লেষণ কৰিব সেইটোৰ ওপৰত গুৰুত্ব দিছে যে সাহিত্য পৰ্যালোচনা কৰিব তেওঁ কৰে কৰাৰ সময়ত তেওঁ যিখিনি তেওঁ তথ্য পাতি পাব সেই তথ্য পাতি হয়তো তেওঁ আহ বহু কম সময়তে পাই গৈছে তেওঁ লাইব্ৰেৰীত গৈ নে বা বহুতখিনি কিতাপ চাই পেলাই তেওঁ সেইখিনি সময়ত সংগ্ৰহ কৰোতে তেওঁ মানে একদম অথেন্টিক তথ্য তেওঁ সংগ্ৰহ কৰিব পাৰিছে আৰু তাৰ কাৰণে তেওঁ সময়খিনি তেওঁ ৰাহি হৈছে আৰু এইটো এটা গৱেষণাৰ মূল অংগ হিচাপে আমি কব পাৰো সাহিত্য পৰ্যালোচনা ইয়াৰ অবিহনে আমি গৱেষণাত আগবাঢ়িব নোৱাৰোঁ কাৰণ কি গৱেষকজনে যেতিয়া তেওঁ ইয়াৰ বিষয়ে তেওঁ যেতিয়া ৰিচাৰ্ছৰ এটা আগবাঢ়ি যাব তেতিয়া তেওঁ চাব লাগিব তেওঁ টপিকটোৰ ওপৰত কোনে কোনে কাম কৰিছে তেওঁটো ছেইম টপিকৰ ছেইম ছেইম টপিকৰ ওপৰত কাম কৰিব নোৱাৰে হয়তো টপিকটো মিল থাকিব লাগিব তেওঁ এটা নতুন দিশত তেওঁ চাব লাগিব তেওঁ যোনটো গৱেষণা কৰিব সেই গৱেষণাটো নতুন এটা দিশৰ পৰাহে তেওঁ অধ্যয়ন কৰিব পাৰিব তেওঁ একেই লব নোৱাৰে ইকাৰণে এই সাহিত্য পৰ্যালোচনাই কি কৰে যেন ব্যক্তিক তেওঁ যোনটো মানে গৱেষণা কৰিব সেই গৱেষণাটো এটা নতুন মাত্ৰা দিয়ে সেই গৱেষণাটো যাতে একুৰেট হয় আৰু লগতে গৱেষণাটো যাতে কোনো যাতে ভুল ক্ৰুটি নাথাকে লগত তেওঁৰ গৱেষণাটো একদম নতুন এটা নতুনত্ব আনিবলৈ সহায় কৰে বিশেষকৈ যেতিয়া তেওঁ সেই গৱেষণাটো তেওঁ সাহিত্য পৰ্যালোচনাৰ জৰিয়তে তেওঁ যে গম পালে তেওঁৰ গৱেষণাটো এটা দিশৰ পৰাহে কৰিব লাগিব ভাবি থৈছে সেই টপিকটো হয়তো বেলেগে কৰিছে তেতিয়া তেওঁৰ সেইটো গৱেষণা কেতিয়াও নহব সেই গৱেষণাটো তেওঁ এটা নতুন দিশৰ পৰা চাব লাগিব নতুন মাত্ৰা দি পেলাই তেওঁ চাব লাগিব তেতিয়াহে তেওঁৰ কিন্তু গৱেষণাটো একুৰেট আৰু অথেণ্টিক হ'ব তাৰপিছত আহি গ'ল আমাৰ চৌদগ গংগা চৌদগ গংগা এনেকুৱা এটা আমাৰ মানে ৰিচাৰ্ছৰ এটা মানে ডিপজিটেৰী বুলি ক'ব পাৰোঁ থেচিছ ডিপজিট ডিপজিটেৰী চেটআপ চেণ্টাৰ বুলি আমি ক'ব পাৰোঁ যাৰ জৰিয়তে আমি আমাৰ ভাৰতবৰ্ষত যিমানসমূহ আমাৰ থেচিচ আছে সেই গোটেইসমূহ আমি তাতে চালে আমি পাই যাব পাৰোঁ যেনেকে তাতে আমি চালে যেনেকে বহুত ধৰণৰ আগত কোনে কোনেচ বিলাক জমা দিছে কেনেকুৱা ধৰণৰ লিখিছে সেইখিনি আমি তথ্য পাতিখিনি আমি পাওঁ বহু সহজ কৰি দিছে ধৰি লওক আমি এজন গৱেষকে তেওঁ গৱেষণা কৰিব বিচাৰিছে খাদ্যৰ ওপৰত কাৰ্বি জনজাতিৰ খাদ্যৰ ওপৰত তেওঁ গৱেষণা কৰিব বিচাৰিছে তেতিয়া তেওঁ কি কৰিব পাৰে তেওঁ চৌদগাত গৈ পেলাই তেওঁ চাব পাৰে সেই বিষয়ে তাৰ পৰা সেই গৱেষণাটো পাইছে তাৰে কি এটা ফাইণ্ডিংছ পাইছে তেওঁ সেইখিনি গোটেই থেচিছ খনে তেওঁ যাতে অধ্য়য়ন কৰিব পাৰিব এই কাৰণে ইটো এটা মানে এজন গৱেষকৰ কাৰণে বহুখিনি মানে বহুখিনি তথ্য জনাত সহায় কৰে তেওঁ মানে তেওঁ লাইব্ৰেৰীত গৈ নিজে সময়খিনি গৈ হেৰি কৰাতে তেওঁ সেইখিনি বস্তু নিজে ঘৰতে বহি চাব পাৰিব আৰু সেইটো এটা বহুত ডাঙৰ সুবিধা হৈ গৈছে নতুন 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 বস্তু জানিব পাৰিব তেওঁ থেচিছ কেনেকে লিখি সেইখিনি বস্তু তেওঁ আইডিয়া ল'ব পাৰিব তেওঁ সেইখিনি কাৰণে তেওঁৰ সময়খিনি ৰাখি হ'ব বহুখিনি পৰিমানে তাৰপিছত আহিল আমাৰ গুগল স্কলাৰৰ কথা আমি ক'ব পাৰো গুগল স্কলাৰ আচলতে এনেকুৱা এটা ৱেবচাৰ্ছ ইঞ্জিন হয় যাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ আমি মানে জাৰ্ণেল ধৰি লওক কিতাপ নাইবা পেপাৰ্টেচনো হ'ব পাৰে এনেকুৱা বহুত ধৰণৰ কপিজ বিলাক পাওঁ তাতে আমি যদি চাৰ্চ কৰো আমি জানিব পাৰিম তাতে পেপাৰ বিভিন্ন পত্ৰিকা আলোচনী সেইবিলাক যিসমূহ গৱেষণামূলক আলোচনী সেইখিনি আমি চাই পেলাই অধ্যয়ন কৰিব পাৰিম আৰু তাৰ পৰা আমাৰ বহুখিনি পৰিমানে সহায় হয় এজন গৱেষকৰ সেই গুগল স্কলাৰৰ পৰা কিন্তু এজন গৱেষকৰ বহুখিনি পৰিমাণে সহায় হয় কাৰণ কি তেওঁ তেওঁ লিখাৰ কাৰণে এটা প্ৰেৰণা পায় তেওঁ লিখাৰ কাৰণে এটা আইডিয়া পায় কেনেকে লিখিব তেওঁ যদি এখন পত্ৰিকা নাইবা এখন আলোচনী লিখিব ওলাইছে সেই পত্ৰিকা নাইবা আলোচনীখন তেওঁ কেনেকে লিখিব সেই বিষয়ে তেওঁ এটা মানে সাহস পায় ইকাৰণে সেইটো এটা মানে এনেকুৱা ধৰণৰ মানে এক মানে এটা টুল বুলি আমি ক'ব পাৰো যাৰ জৰিয়তে এজন মানে গৱেষকে তেওঁ মানে বহুখিনি কথা জানিব পাৰিব তেওঁ নিজৰ লগতে তেওঁ সেই টপিকটো ৰিলেটেড লগতে তেওঁ সেই টপিকৰ ৰিলেটেড তেওঁ আৰু কোনে কোনে লিখিছে আৰু কোনে কোনে আলোচনী নাইবা পেপাৰ কোনে কোনে এনেকুৱা দিছে পাব্লিছ কৰিছে নাইবা এনেকুৱা কি কি মানে পত্ৰিকা আছে কোনে কোনে এনেকুৱা লিখিছে গৱেষক আৰু অন্য গৱেষকে কোনে কোনে লিখিছে সেইখিনিসমূহ তেওঁ নিজৰ ৰেফাৰেঞ্চত তেওঁ দিব পাৰিব চাইটেশ্যন দিব সহায় হয় সেইকাৰণে কেনেকে লিখিবলগীয়া সেই আইডিয়াটো মানে এটা তেওঁ এজন গৱেষকে তাৰ পৰা আহৰণ কৰিব পাৰে তাৰপিছত আমি একাডেমিক মাইক্ৰ'চফ্ট একাডেমিকৰ বিষয়ে আহোঁ মাইক্ৰছফ একাডেমিক এনেকুৱা এটা আমি প্লেটফৰ্ম বুলি ক'ব পাৰোঁ চাৰ্চিংজিত য'ত একাডেমিক পাব্লিকেশ্যন আৰু লিটাৰেচাৰসমূহ তাতে থাকে ইয়াত আমি যদি চাওঁ আমি বহু ধৰণৰ স্কলাৰলি মানে লিটাৰেচাৰ পাব্লিছ মানে পাব্লিকেশ্যন আছে আৰু ইয়াত আমি বহু ধৰণৰ মানে পত্ৰিকাৰ বিষয়ে আমি জানিব পাৰিম বিভিন্ন ধৰণৰ যি মানে এজন গৱেষক গৱেষকে যেতিয়া এখন তেওঁৰ

আমাৰ টপিকটো কিমান দূৰ মানে কিমান দূৰ আমাৰ সেই টপিকটো কিমান দূৰ অথেন্টিক হৈছে ক্ষেত্ৰ অধ্য়য়নত যোৱাৰ সময়ত হয়তো আমাক ইনফৰ্মাৰে সেইখিনি কথা কব নোখোজিবও পাৰে এনেকুৱা বহুত তথ্য আছে যোনটো হয়তো এজন গৱেষক গৱেষকে যেতিয়া তেওঁ ক্ষেত্ৰ অধ্যয়নত যাব হয়তো তেওঁ সেইখিনি কথা তেওঁ তেওঁ ক'ব নোখোজিব পাৰে কোনোবা বেলেগ এজন ব্য়ক্তিয়ে হয়তো তেওঁ নাজানিবও পাৰে ইনফৰ্মাৰজনে তেতিয়া সেইখিনি ষ্ট্ৰং হৈ যায় আৰু তাৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ পূৰ্বৰ পৰাই তেওঁ কিছু কিছু মানে ধাৰণা লৈ যাব পাৰে যে এনেকুৱা ধৰণৰ মই এনেকুৱা এনেকুৱা বস্তু সুধিব লাগিব মই কুৱেশ্যন সুধিব লাগিব মই এইখিনি কুৱেশ্যনৰ ওপৰত মই মানে ডাটা ডাটা লব লাগিব যে সেইকাৰণে তেওঁলোকে পূৰ্বৰ কিছু প্ৰশ্নৰ উত্তৰ তেওঁলোকে আগৰ পৰাই ল'ব পাৰে তাৰ লগতে প্ৰযুক্তিৰ সহায়ত পৰীক্ষামূলক টেকনলজিৰ জৰিয়তে বহুখিনি পৰীক্ষামূলক আমি প্ৰক্ৰিয়া আমি লব পাৰো যে টেকনলজিৰ সহায়ত বহুতখিনি পৰীক্ষা পৰীক্ষামূলক আমি মানে আমি বহুখিনি টেকনিক ইউজ কৰিব পাৰো যেনেকে আমি ধৰি লওক কম্পিউটাৰৰ সহায়ত যেনেকে আমি বহুতজনৰ বহু পৰা ইনফৰ্মেশ্যন ল'ব লাগে ধৰি লওক আমি ডাটা ল'ব লাগে তেতিয়া আমি সেইখিনি ডাটা আমি ঘৰে ঘৰে নগৈ কেতিয়াবা আমি কুৱেশ্যনেৰি কৰি ইমেইল কৰি পঠাই দিব পাৰোঁ প্ৰযুক্তিৰ সহায় সেইখিনি আমি ইমেইল কৰি কুৱেশ্যনেৰিবিলাক পঠাই দিলোঁ আৰু তেওঁলোকে তাতেই তেওঁলোকে মানে যিখিনি ৰেচপণ্ডেণ্টে তেওঁলোকে নিজৰ নিজৰ মানে তেওঁ যিখিনি ভাৱে যিখিনি যিখিনি তেওঁ ভাবে শুদ্ধ নে ভুল সেইখিনি তেওঁ নিজে ব্যক্ত কৰি দিব পাৰিব কেতিয়াবা আমি পৰিমানে এনেকুৱা আমি কথা জানিব পাৰো আমি পৰীক্ষামূলক যি কিছুমান আমি এক্সপেৰিমেণ্টটো কৰিব পাৰো তে সেইখিনি ক্ষেত্ৰত আমাৰ সহায় হয় কেতিয়াবা যে এইটো বস্তু এনেকুৱা আছিল আমি এনেকে কৰিলে কিমান দূৰ সহায় হব যে এইটো বস্তু এনেকুৱা কৰিলে এইটো কৰিলে আমাৰ কিমানখিনি সহায় হ'ব সেইটো আমাৰ ক্ষেত্ৰতো সহায়মূলক হয় তাৰপিছত কম্পিউটাৰৰ সহায়ত আমি চাৰ্ভে কম্পিউটাৰৰ সহায়তো চাৰ্ভে আমি ক'ব গ'লে বহুখিনি পৰিমাণে সহায় কৰে কম্পিউটাৰে আমাক ডকুমেণ্টচ খিনি আমাক তথ্য পাতিখিনি আমাক সংগ্ৰহ কৰি সেইখিনি তথ্য পাতি এজন আমাক যেতিয়া তথ্যদাতাসকলে যেতিয়া তেওঁ ইন মানে ইনভেষ্টিগেটাৰে যেতিয়া তেওঁ ইনফৰ্মৰ পৰা তেওঁ খিনি তথ্য পাবলৈ বিচাৰে তেতিয়া তেওঁ কম্পিউটাৰৰ সহায়ত কিন্তু বহু ল'ব লাগিব

বহু ধৰণৰ ইণ্টাৰভিউ সেনেকুৱা বহুখিনি মানে আমাক সহায় কৰে যেনে এজন গৱেষকে তেওঁ এজন এটা এজন এৰিয়া এটা এৰিয়া তেওঁ এজন ব্যক্তিৰ বিষয়ে তেওঁ জানিব লাগে বিচাৰিছিল তেতিয়া তেওঁ কি কৰিব তেওঁ সেইখিনি সেইজন ব্যক্তিৰ তাত গৈ তেওঁৰ সময়ে নাই একেবাৰে সেই ব্য়ক্তিজনৰ সময়ত নাইবা ভিডিঅ' কনফাৰেঞ্চিং নাইবা অডিঅ' কনফাৰেঞ্চিং নাইবা তেওঁ লাইভ মানে লাইভ অডিঅ' ভিডিঅ' কনফাৰেঞ্চিং কৰিও তেওঁ বহুখিনি কথা জানিব পাৰে তেওঁ কম্পিউটাৰৰ সহায়ত তেওঁ খিনি বস্তু তথ্যখিনি থৈ দিব পাৰিব সেইখিনি তেওঁ বহুখিনি পঢ়াৰ পৰিমাণে সহায় হয়

যেতিয়া আমি এখন মেপে আঁকিলোঁ সেই মেপখন আমি হাতেৰে আকৌ যেতিয়া আমি ডিজিটেলাইজ কৰিব লাগে তেতিয়া আমি কম্পিউটাৰৰ সহায় ল'ব লাগিব সেইকাৰণে কম্পিউটাৰৰ সহায় যে গৱেষণাত অত্যন্ত বেছি এই গৱেষণামূলক কামত কম্পিউটাৰৰ মেপ বনোৱাকৈ আৰম্ভ কৰি টেবুল বনোৱাকৈ আমি চালোঁ নাইবা গ্ৰাফৰ কথা আমি ক'লো সেই বহুখিনি সহায় ল'ব লাগে এতিয়া কম্পিউটাৰৰ সহায়ৰ ব্যক্তিগত সাক্ষাৎকাৰ ব্যক্তিগত সাক্ষাৎ কৰাৰ কথা যদি আমি কওঁ পাৰ্চেল ইণ্টাৰভিউ কম্পিউটাৰৰ সহায়তো বহু পৰি মানে হৈয়ে আছে লৈয়ে আছে সেইখিনি ইয়াৰ আমি যদি চাওঁ দেখা পাম কি কম্পিউটাৰৰ সহায় যিখিনি মানে তথ্য পাতি লৈছে সেই তথ্য পাতিসমূহ মানে বেছি গুৰুত্ব দিয়া হৈছে বৰ্তমান সময়ত এজন ব্যক্তিক যেতিয়া সাক্ষাৎকাৰ কৰিব তেতিয়া সেই ব্যক্তিজনে হয়তো কিছু কথা হয়তো তেওঁ মানে ফেচ টু ফেচ ক'ব নোখোজিব পাৰে হয়টো তেওঁ মানে ডাইৰেক্টলি মানুহজন ওচৰত অলপমান ক'ব টান পাব পাৰে হয়তো তেওঁ তেতিয়া কম্পিউটাৰ ব্যক্তিগত সাক্ষাৎকাৰ ফুটি উঠিব পাৰে সেইকাৰণে আমি সময় আমাৰ বহুখিনি আমি যদি এনেকুৱা ধৰণৰ মানে অনলাইন মোডৰে যদি আমি ইণ্টাৰভিউ লওঁ সেইটো তেতিয়া আমাৰ সময় আৰু মানে টকা পইচাও আমাৰ বহুখিনি ৰাশি হয় আৰু লগতে আমি ইয়াৰ পৰা নি মানে নিবিড় তথ্য পাওঁ এটা কোনো ভুল তথ্য নাথাকে গোটেই পৃথিৱী অস্থিৰ হৈ গৈছিলে মানৱ সমাজৰ কাৰণে মানে মানৱ সমাজৰ অস্তিত্বই হেৰাবৰ নিচিনা সময় হৈছিলে তেতিয়া কিন্তু এই বহুখিনি আমাৰ এই সমূহে এই তথ্যসমূহে আই চি টি এ কিন্তু বহুত সহায় কৰিছিল তেতিয়া আমি দেখো কি কম্পিউটাৰ অনলাইন এক্সাম দিয়া তাৰ লগতে ইণ্টাৰভিউ লোৱাই হওক চাকৰি ইণ্টাৰভিউয়ে হওক নাইবা কিবা বেলেগ ধৰণৰ কিবা কোৰ্চৰ কাৰণে ইণ্টাৰভিউ হওঁক এক্সাম লোৱাৰ কথাই হওক অনলাইন ভাই বাই হওঁক এনেকুৱা বহুখিনি হৈছে বহুখিনি প্ৰক্ৰিয়া সেইখিনি সময়ত হৈছে এইকাৰণে আমি দেখিম সেইখিনি সময়ত যেতিয়া ব্যক্তিসকলে মানে শিক্ষামূলক যি যি লোকসকল আছিল তেওঁলোকে সেনেকুৱা ধৰণৰ এই তথ্য পাতি আই চি টি ব্যৱহাৰ কৰি তেওঁলোকে কিন্তু শিক্ষাৰ জগতখনক বন্ধ হৈ যাবলৈ দিয়া নাছিল শিক্ষা যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে শিক্ষাৰ পৰা বঞ্চিত নহয় গৱেষক তেওঁলোকে যাতে নিজৰ গৱেষণা চলাই যাব পাৰে তাতে যাতে বন্ধ নহয় সেইখিনি সময়ত বহু পৰিমাণে সহায় হৈছিলে যাতে কম্পিউটাৰ আগত যেতিয়া টাইপ ৰাইটাৰ আছিল তেতিয়া আমি এটা শব্দ টাইপ কৰি আমি কাৰেকশ্যন কৰাৰ সময়ত বহু প্ৰব্লেম ক্ৰিয়েট হয় এতিয়া আমি কম্পিউটাৰ ধুনীয়াকে আমি বস্তুখিনি টাইপ কৰি যাতে আমি ছেভ কৰি থব পাৰো আমি কেতিয়াবা কাৰেকশ্যনো কৰিব পাৰো আকৌ আমি চেণ্ড কৰি দিবও পাৰো সেইখিনিৰ কাৰণে আমাৰ বহুত সহায় সেইখিনি টেকনলজি টেকন'লজি সেইখিনি আমাৰ শিক্ষামূলকৈ বহুত সহায় হৈছে ঠিক আছে এতিয়া আমি পঢ়ো গুণাগত আৰু পৰিমাণগত ভেৰিয়েবলৰ বিষয়ে আমি আমি ইয়াতে অধ্য়য়ন কৰিব লাগিব এতিয়া গুণাগত আৰু পৰিমাণগত তথ্য মানে তথ্যত আমাৰ কম্পিউটাৰৰ নাইবা আই চি টিত কেনেকৈনো সহায় হয় যেনেকৈ মই যদি ক'বলৈ যাওঁ গুণাগত তথ্য ক্ষেত্ৰত যেনেকৈ এজন গৱেষকে তেতিয়া তেওঁ ফিল্ডত গৈছে ফিল্ডত যাওঁতে তেওঁ হয়তো তেওঁ কিছু কিছু ডাটা কালেকশ্যন কৰিব লগা হ'ব পাৰে কিন্তু যেতিয়া সেইখিনি সময়ত তেওঁ সেই ডাটাখিনি তেওঁ পোৱা নাই তেওঁ সেইখিনি কথা পোৱা নাই যিখিনি তথ্য তেওঁ অহৰণ কৰিব লাগিব যেনেকে তেওঁ আগৰ পৰা জানি যাব লাগিব পাৰিব কি যোনখিনি জেগাত তেওঁ অধ্যয়ন কৰিব গৈছে যিখিনি লোকসকলক তেওঁ অধ্যয়ন কৰিব গৈছে এই লোকসকলৰ মানে কেনেকুৱা তেওঁলোকৰ এটিটিউড তেওঁলোকৰ বিহেভিয়াৰ কেনেকুৱা তেওঁ কিছু তথ্য আগৰ পৰাই সংগ্ৰহ কৰিব পাৰিব ৱেবচাইটৰ জৰিয়তে তেওঁ জানি যাব অ এইখিনি মানুহে তেওঁলোকৰ কাৰণে এইখিনি ধৰ্মীয় পৰম্পৰা খুবেই খুবেই বেছি তেওঁলোকে এইখিনি বস্তুহে ভাল পায় তেওঁলোকৰ বিষয়ে তেওঁ আগৰ পৰাই কিছু কথা জানিব পাৰিব সেইটো এটা মানে খুব এটা প্লাছ পইণ্ট বুলি আমি ক'ব পাৰো গুণাগত মানে আমাৰ যেতিয়া আমি মানে কোৱালি মানে যেতিয়া আমি ষ্টাডি কৰিম তেতিয়া আমাৰ

ধৰি লওক তেওঁলোকৰ ধৰি লওক এটা মানে আগৰ পৰাই ধাৰণা আছিলে হৰিজনসকলৰ তেওঁলোকে ভাবে কি আমি পঢ়া শুনা ইমান কৰি কি হ'ব আমাৰতো সেইখিনি কামেই কৰিব লাগিব তেওঁলোকৰ যদি এনেকুৱা ধৰণৰ মেণ্টেলিটি এটা থাকি যায় তেতিয়া আমি সেইটো কাৰণটো কি সেইখিনি কাৰণে আমি গুণাগত আমি তথ্যহে আমি ল'ম গুণাগত আমি জৰিয়তে আমি তথ্যখিনি আহৰণ কৰিম কোৱালিটিটিভ ডাটা আমি পাম যাতে কি কাৰণে তেওঁলোকে কোৱাৰ নাই কাৰণটো কি কি কাৰণে তেওঁলোকে প্ৰব্লেম চ'চিয়' ইকনমিকৰ কাৰণে হৈছে সামাজিক মহিলাসকলে কি প্ৰব্লেম ফেচ কৰি আছে তেওঁলোকৰ ধৰ্মলৈ কিছুমান প্ৰব্লেম হৈছে কি কাৰণে হৈছে যেতিয়া আমি কোৱালিটিটিভ চাই পেলাই কাৰণটো কি যেতিয়া বিশ্লেষণ ডেছক্ৰিপ্টিভ হয় যেতিয়া আমাৰ ষ্টাডী বিলাক তেতিয়াও কিন্তু আমি সহায় ল'ব লাগে কম্পিউটাৰ পৰিমাণগত সহায় হয় চাৰ্ভে কৰি আমি তাতে দেখা পালো কি পঞ্চাশ ঘৰৰ ভিতৰত চল্লিশ ঘৰ লোকেই ধৰি লওক মানে শিক্ষা দীক্ষাত পিছপৰা চল্লিশ ঘৰ লোকৰ ভিতৰত কোনে কি কাৰণে পিছপৰা সেইখিনি লিখি যেতিয়া আমি ধুনীয়াকে গ্ৰাফত দেখাই দিলো ক্লিয়াৰ কাটি লোকে বুজি পাই যেতিয়া আমি দেখাই দিব পাৰোঁ যেতিয়া আমি বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু ইয়াৰ আই চি টিৰ প্ৰয়োগ কিন্তু খুবেই বেছি বুলি আমি ক'ব পাৰোঁ বেছিকে আমি দেখাব পাৰো ধুনীয়াকে মানে ফুটি উঠে বস্তুখিনি যিখিনি আমি কাম কৰিছো সেইখিনি ধুনীয়াকৈ স্পষ্ট হিচাপে আনিব পাৰোঁ তাৰপিছত আহি গ'ল আমাৰ পোষ্ট ডাটা সংগ্ৰহ আৰু বিশ্লেষণ আই চি টি ৰও তেতিয়া আমি সেইখিনি আহৰণ কৰি পিছত যেতিয়া আমাৰ গৱেষণামূলক কাম আমাৰ গৱেষণামূলক কাম শেষ হোৱাৰ পিছত আমি কেনেকে আমি পাব্লিছ কৰোঁ যাতে পাব্লিচিঙৰ ক্ষেত্ৰত আমাৰনো কেনেকে সহায় কৰিব আই চি টি কেনেকে সহায় কৰিব সেই বিষয়ে আমি জানিলো বিশেষকৈ তথ্যখিনি সংগ্ৰহ কৰাৰ পিছত সেই তথ্যখিনি আমি সঠিকভাৱে কেনেকৈ আমাৰ থেচিচত আমি কেনেকে লিখিম তাৰোতো লিখাৰ কিছুমান নিয়ম আছে আৰু সেইখিনি কেনেকে লিখিম সেইখিনি কথা আমি জানিব লাগিব এটা গৱেষণা আৰু আই চি টিৰ মানে সেইখিনি প্ৰয়োগৰ বিষয়ে আমি জানিব লাগিব চাইটেচনৰ কথা লিখি কৈ আহিলে চাইটেচন আমি কেনেকৈ দিম যাৰ য'ৰ পৰা আমি লৈছোঁ বস্তুখিনি তথ্য লৈছোঁ আমি কেনেকৈ মেনচন কৰিম সেইখিনি আমি জানিব লাগিব তাৰ কাৰণে আমি সেই য'ৰ পৰা লৈছো সেইখিনি বস্তু আমি মেনচন কৰিম কেনেকে আমাৰ সেইখিনি বস্তু আমি কেনেকেনো দেখাম সঠিক ভাৱে কেনেকে দেখাম কেনেকে মেনচন কৰিম আৰু লগতে সেই চাইটেশ্যন খিনি আমি এনেকে দেখাম যাতে মানে চবৰে সুবিধা হয় যেতিয়া বেলেগ এজন গৱেষকে আপোনাৰ যেতিয়া মোৰেই ধৰি লওক যিখিনি থেচিছখন পঢ়ি চালে তেতিয়া তেওঁ গম পালে মই কত চাইটেশ্যন দি কেনেকে লিখিছো সেইখিনি তেওঁ সহজে উলিয়াই ল'ব পাৰিব তেওঁ তাৰ পৰা নতুনকে আৰু নতুন বস্তু জানিব পাৰিব সেইকাৰণে চাইটেশ্যন আমি দিবই লাগিব চাইটেশ্যন দিলেহে আমি গম পাওঁ আমি কোনখিনি বস্তু ক'ৰ পৰা লৈছো তেতিয়া আমাৰ ডোখতে বেলেগ এজন ব্য়ক্তিও জানিব যে এইখিনি বস্তু ইয়াৰ পৰাহে লোৱা হৈছে সেইকাৰণে চাইটেশ্যন খুবেই দৰকাৰ আৰু তাৰ কাৰণে আই চি টি ইয়োগ খুবেই প্ৰয়োজনীয় তাৰপিছত উঠাই দিছে নেকি তেওঁৰ গৱেষণাটো অকল তেওঁৰে হয় নে নহয় সেইটো একোৰেচি হয় নে নহয় সেইখিনি কথাটো জানিব লাগিব নহ'লে এজন গৱেষকেতো বেলেগৰ পৰা বস্তুখিনি উঠাই পেলাই

ইকাৰে সেই প্লেগৰিজেম যোনটো পৰীক্ষা সেই পৰীক্ষাত কিন্তু আই চি টি প্ৰয়োগ হৈছে নহ'লে এইসমূহ চেক কৰা এইটো অসম্ভৱ এইটো আমি মানুহে এনেকে এটা এটা লাইন বিচাৰি পেলাই কোন পা ক'ৰ পৰা লৈছে সেইটো আমাৰ কাৰণে খুবেই প্ৰব্লেম হৈ গ'লহেতেন কিন্তু এই আই চি টি আমাক এইখিনি বস্তু বহু পৰিমাণে সহায় কৰি দিছে সহজ কৰি দিছে বিশেষকৈ যেতিয়া এতিয়া যেতিয়া এখন থেচিচ পাব্লিছ কৰিব ওলাব তাৰ আগত কিন্তু প্লেগৰিজেম চেকটো খুবেই দৰকাৰ থেচিছে হওক পেপাৰ এখনে হওক প্লেগাৰিজিম চেকটো কৰে কাৰণ প্লেগাৰিজিমে কিমান দূৰ সেইখন পেপাৰখন নাইবা সেই আৰ্টিকেলটো নাইবা যোনখন মানে থেচিচ লিখিছে সেই কিমান দূৰ নিৰ্ভৰযোগ্য কিমান দূৰ সঠিক কিমান দূৰ নিবিড় আৰু লগতে কিমান দূৰ শুদ্ধ সেইটো জনাত সহায় কৰে সেই থেচিচখন কিমান দূৰ সত্যতাৰ আৰ্হিত বনোৱা হৈছে নকল গৱেষকৰ প্ৰয়োগ কৰিহে কৰিছে বেলেগৰ আইডিয়া লৈ পেলাই কৰা নাই আৰু এনেকুৱাও নহয় যি গৱেষকে চব মানে চব নিজেই যে হেৰি কৰি তেওঁ লিখিব এইটোও নহয় তেওঁ হয়তো ল'ব পাৰে তেওঁ এজন গৱেষকে বেলেগ এজন মানে পেপাৰ নাইবা

তাৰ কাৰণে আই চি টিৰ সহায় ল'ব লাগিবই লাগিব এখন পেপাৰ যেতিয়া এজন গৱেষকে নাইবা ৰিচাৰ্ছাৰ এজনে যেতিয়া লিখিব সেই পেপাৰখন যেতিয়া নিৰ্ভৰযোগ্য হয় তাৰ কাৰণে বহুখিনি পৰিমানে আমি সহায় লওঁ আই চি টি যেতিয়া প্লেগৰিজম টেষ্টটো কৰি দিয়ে তেতিয়া সেই সত্য়তা প্ৰমাণ হৈ যায় এইকাৰণে আই চি টি যি ভূমিকা এইটো খুবেই বহল আই চি টি এখন গৱেষণা সঠিক দিশত যাবলৈ সহায় কৰে গৱেষণাটো যাতে সঠিক দিশত যাবলৈ সহায় কৰে আৰু ইয়াৰ পৰা যাতে মানে যোনটো ৰিজাল্ট পাওঁ সেই ৰিজাল্টটো যাতে লগতে সমাজত যাতে গাইডেঞ্চ হিচাপে যাতে ভুল নহয় সেইটো কাৰণেও কিন্তু এইকাৰণে আমি দেখা পালোঁ কি তথ্য প্ৰযুক্তি এনেকুৱা এটা মানে শিক্ষামূলক ব্যৱস্থা বুলি ক'ব শিক্ষামূলক এনেকুৱা এটা এপ্লিকেশ্যন যাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন গৱেষণাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কৰ্ম প্ৰয়োগ কৰি আমি গৱেষণাৰ সঠিক দিশত আগবাঢ়ি আমাৰ সহায় হয় আমাৰ যদি গৱেষণাটো এটা ৰাইট ডাইৰেকশ্যন আগবাঢ়ি যাওক তাৰ কাৰণে আমাক আই চি টি আমি সহায় লব লাগিব তাৰ লগতে আমাৰ সহায় হয় বিশেষকৈ আমি কম সময়তে আমাৰ গৱেষণাটো আমি একুৰিছিয়া আনিব পাৰো আমি দেখিছো কি বিভিন্ন ধৰণৰ গৱেষকে গৱেষণা কৰে কিন্তু সেই গৱেষণাটো তেওঁৰ আচলতে হয়নে নহয় কপি কৰিছে সেইখিনি লগত একেবাৰে শেষত যেতিয়া গৱেষণাটো তেওঁ হৈ গ'লো আনকি সহায় কৰে একেবাৰে এই কাৰণে আমি গম পালো যেতিয়া এজন সামাজিক গৱেষকে যেতিয়া তেওঁৰ ৰিচাৰ্চতিয়া তেওঁ আৰম্ভ কৰিব যেতিয়া তেওঁ মানে গৱেষণাৰ কাৰ্যটো তেওঁ আৰম্ভ কৰিব একেবাৰে প্ৰথম ষ্টেপৰ পৰা শেষৰ ষ্টেপলৈকে

আৰু সেই তথ্যসমূহে আমাক সহায় কৰিছে আমাৰ সময়ৰ লগত সময় অপচয় কৰাত আমাক দিয়া নাই আৰু লগতে আমি কম সময়ত তথ্যখিনি পাই গৈছোঁ একোৰেট তথ্য পাইছোঁ আৰু লগতে সেইখিনিয়ে আমাক নতুন নতুন দিশত যাব সহায় কৰিছে সেইকাৰণে আমি দেখিছোঁ বৰ্তমান সময়ত আই চি টিৰ প্ৰয়োগ খুবেই বেছি শিক্ষাৰ ক্ষেত্ৰত খু বেছি আৰু লগতে বহুখিনি হওক বিভিন্ন ধৰণৰ হওক আই চি টি প্ৰয়োগে আছে শিক্ষাৰ ক্ষেত্ৰতো যেনেকে গৱেষণা শিক্ষা দিয়াৰ কাৰ্য পদ্ধতিত ইয়াৰ ইয়াৰ ব্যৱহাৰ খুবেই বেছি যেনেকে এতিয়াতো মানে এনেকুৱা দেখিছো আমি মানে আই চি টি ৰ অবিহনে শিক্ষা খণ্ড মানে এটা আধা পাৰ্ট এৰাই যোৱাৰ নিচিনা হব যদি আই চি টিৰ প্ৰয়োগ অবিহনে শিক্ষাৰ জগতসমূহ মানে আমি কল্পনাই কৰিব নোৱাৰো প্ৰত্যেকটো মানে হেৰিতে আই চি টি ইউজ হৈছে কম্পিউটাৰৰ ক্ষেত্ৰতে ক'লো আজি আজি মানে আজিকালি কি হয় বহুখিনি তথ্য পাতি কম্পিউটাৰতে ছেভ কৰি ৰখা হয় কম্পিউটাৰ আমি পাই যাওঁ ৰিজাল্ট চোৱাৰ ক্ষেত্ৰতে আমি ক'লো কম্পিউটাৰতে হৈ যায় অনলাইন ফৰ্ম ফিল আপৰ পৰা আৰম্ভ কৰি অনলাইন ৰিজাল্টৰ ক্ষেত্ৰতে ক'লো অনলাইন পে'মেণ্টৰ ক্ষেত্ৰতে ক'লো স্কুল কলেজত অনলাইন ক্লাছৰ ক্ষেত্ৰতে ক'লো কিমানখিনি ইয়াৰ প্ৰয়োগ হয় ইয়াৰ প্ৰয়োগ অত্যন্ত বেছি অকল শিক্ষাৰ শিক্ষাৰ শিকোৱাৰ ক্ষেত্ৰতে নহয় বিভিন্ন শিক্ষাৰ বিভিন্ন প্ৰচেছতে ইয়াৰ প্ৰয়োগ হৈ আছে কিন্তু আৰু যিটো বিশেষকৈ কভিড চিটুৱেশ্যনত ইয়াৰ মানে যোনটো ইম্পৰ্টেঞ্চ সেইটো আমি খুবেই গুৰুত্ব দিব পাৰোঁ খুবেই গুৰুত্ব সেইখিনি সময় যেতিয়া চবখিনি বন্ধ হৈ পৰিছিল তেতিয়া কিন্তু এই আই চি টি বহুখিনি আমাক কমিউনিকেশ্যন ৰখাত যাতে ইজনে সিজনৰ লগত আমাৰ কমিউনিকেশ্যনটো ভাঙি নাযায় শিক্ষা জগতখনত যাতে যাতে ছাত্ৰ ছাত্ৰীসত সকলে আঁতৰি যাব নালাগে সেইখিনিৰ কাৰণে কিন্তু বহুখিনি পৰিমাণে লাগি ভাগি আমাক মানৱ জাতিক একগোট কৰি ৰাখিছিল আমি কমিউনিকেশ্যন কৰিব পাৰিছিলোঁ ইজনে সিজনৰ লগত আমি যোনটো বাৰ্তালাপটো আমাৰ শেষ বন্ধ হৈ যোৱা নাছিলে সেইকাৰণে বৰ্তমান সময়ত ইয়াৰ মানে ইম্পৰটেঞ্চটো খুবেই বেছি আৰু আৰু ভৱিষ্যতে ইয়াৰ ইম্পৰ্টেঞ্চ আৰু বেছি হ'ব কাৰণ কি বৰ্তমান সময়ত চব বস্তু টেকনলজিৰ জৰিয়তে চলে ট্ৰেডিচনেল টিচিঙৰ লগতে যিসমূহ টেকনলজি যেতিয়া ব্যৱহাৰ হয় যেতিয়া শিক্ষাৰ যোনটো মানে স্তৰ যোনটো মানদণ্ড সেইটো আৰু উন্নত হৈ যায় এজন শিক্ষাৰ্থীয়ে তেওঁ ধৰি লওক ডিজিটেলাইজৰ কাৰণে আৰু খুবেই ক্লিয়াৰ প্ৰজেক্টৰ স্কুল কলেজত বুজোৱা যায় তেতিয়া আমি দেখোঁ কি সেইখিনি কৰিলে কি হয় ছাত্ৰ ছাত্ৰীসকলে বহুখিনি বেনিফিটেড হয় তাৰপৰা তেওঁলোকে বহু কথা জানিব পাৰে বহুখিনি তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত বহুখিনি সহজ হৈ যায় সেইকাৰণে আমি এইটোৱেই ক'ব পাৰোঁ কি এই তথ্য আৰু প্ৰযুক্তিবি তথ্য আৰু যোগাযোগৰ প্ৰযুক্তিয়ে আমাৰ শিক্ষাৰ জগতত নতুন মানদণ্ড মানদণ্ড আনি দিছে আৰু শিক্ষাৰ যোনটো স্তৰ সেইটো বহু পৰিমানে আগুৱাই দিছে আৰু ভৱিষ্যতলৈ ইয়াৰ কিন্তু ইউজটো হৈয়ে থাকিব আৰু ইয়াৰ জৰিয়তে আমাৰ শিক্ষাৰ যোনটো স্তৰ মানদণ্ড আৰু লগতে শিক্ষাৰ যোনটো চাহিদা সেইটো খুবেই বাঢ়ি যাব ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ প্ৰতি খুবেই আগ্ৰহ হব গৱেষণামূলক কাৰ্য আৰু বেছি ফলপ্ৰাদী হব আৰু বেছি ফ্ৰুটফুল হ'ব আৰু লগতে আমি দেখিম কি শিক্ষাৰ যোনটো মানে

সেইকাৰণে আমি দেখিম কি এই আই চি টি এ শিক্ষাৰ জগতত এটা নতুন ধাৰা আনি দিছে গৱেষণাৰ জগতত নতুন ধাৰা আনিছে আৰু আমাৰ গৱেষকসকলৰ কাৰণে বহু তথ্য জনাত সহায় কৰিছে বহুখিনি তেওঁলোকে যিসমূহ হয়তো তেওঁ বহুখিনি সময় লাগিলেতেন তেওঁ নিজে গৈ পেলাই হয়তো সেইখিনি তথ্য তেওঁ আহৰণ কৰাছে তেওঁ যেতিয়া সেইখিনি আই চি টিৰ জৰিয়তে আহৰণ কৰে সেই তথ্যখিনি তেওঁ বহুত সহায় হৈছে কম সময়ত তেওঁ সেইখিনি অৰ্জন কৰিব পাৰিছে তাৰ কাৰণে তেওঁৰ ৰিচাৰ্ছটো অত্যন্ত ফ্ৰুটফুল হৈছে আৰু তাৰ কাৰণে গৱেষণামূলক কাৰ্য সেইটো বেছি দূৰত আগবাঢ়ি গৈছে আৰু ভৱিষ্যতো যাতে মই ভাবিছোঁ আমাৰ যোনটো মানে শিক্ষা আৰু গৱেষণামূলক কাৰ্যত আই চি টি এ কিন্তু নতুন মানদণ্ড আনি দিব নতুন দিগন্তত আগবাঢ়ি যোৱাত সহায় কৰিব গতিকে মই এইখিনিতে কৈ পেলাই মোৰ আজি যোনটো টপিক সেইটো কথা মই সামৰণি মাৰিছোঁ আৰু এইখিনি বস্তু আমি নতুন নতুন তথ্য আজি জানিলোঁ আমি আই চি টিৰ যিখিনি গুৰুত্ব কথা জানিলোঁ আৰু বহু কথা আমি জানিব পাৰিলোঁ গতিকে এইখিনিতে কৈ মোৰ আজি লেকচাৰটো সামৰি মাৰিলোঁ ধন্যবাদ